ক'ত আছিলে বিষ? এইখিনি আৰু এৰিয়াটো তললৈ উঙলিলৈকে যায় নেকি? উঙলিলৈকে আছে, এইখিনিলৈকে ইমানলৈকে? এৰাউণ্ড 90%টো কিয় পাইছোঁ। আপোনাৰ বেমাৰৰ নাম হ'ল ৰেডিকুলোপেথি। বেমাৰ আছে এক জেগাত, বিষটো ৰেডিয়েট হৈ পেলাই বেলেগ জেগাত যাব। তো 4 দিন কৰাৰ পাছত কি চেঞ্জ পালে আপুনি? এৰাউণ্ড 90%টো কিয় পাইছোঁ। ক'ত আছিলে বিষ? এইখিনি আৰু এৰিয়াটো এইখিনিৰ পৰা এইখিনিৰ পৰা পূৰা এনেকৈ যায়? এনেকৈ যায় ইয়ালৈ, তললৈ উঙলিলৈকে যায় নেকি? উঙলিলৈকে আছে, এইখিনিলৈকে ইমানলৈকে? আপোনাৰ বেমাৰৰ নাম হ'ল ৰেডিকুলোপেথি। বেমাৰ আছে এক জেগাত, বিষটো ৰেডিয়েট হৈ পেলাই বেলেগ জেগাত যাব। তো 4 দিন কৰাৰ পাছত কি চেঞ্জ পালে আপুনি? এৰাউণ্ড 90%টো কিয় পাইছোঁ।